15 বছৰ মুখ্যমন্ত্ৰী হৈ আছিল বহু ভুল সিদ্ধান্ত লৈছিল কিন্তু হাত খতৰৈ স্বীকাৰ কৰিব লাগিব তৰুণ গগৈ মত গৰ্বী নাছিল গৰ্ব গগৈ বিহালীত নিজৰ একনায়কত্ব দেখুৱাবলৈ যি পৰিস্থিতিৰ সৃষ্টি কৰিলে তেনে কাম তৰুণ গগৈ কেতিয়াও কৰা নাছিল 2014 চনৰ লোকসভা নিৰ্বাচনৰ সময়তো কংগ্ৰেছৰ প্ৰাৰ্থিত্বক লৈ একাধিক বিবাদ হৈছিল 2019 চনত প্ৰাৰ্থিত্ব কেন্দ্ৰিক বিদ্ৰোহ হৈছিল কংগ্ৰেছৰ তৰুণ গগৈ বিচাৰিছিল তেজপুৰ সমষ্টিত নিজৰ পচন্দৰ প্ৰাৰ্থী কিন্তু দলে টিকট দিছিল প্ৰাক্তন আই এছ বিষয়া এম জি ভি কে ভানুক প্ৰথমে আপত্তি কৰিলেও কিন্তু দলীয় সিদ্ধান্ত মানি লৈছিল তৰুণ গগৈয়ে তেওঁ তেজপুৰতো ভানু হৈ প্ৰচাৰ চলাইছিল একেদৰে যোৰহাটত সুশান্ত বৰগোহাঁই গগৈৰ পচন্দৰ প্ৰাৰ্থী নাছিল সমষ্টিটোৰ পূৰ্বৰ সাংসদ তথা বন্ধু বিজয় কৃষ্ণ সন্দিকৰ কন্যাক টিকট দিবলৈ তেওঁ ইচ্ছা কৰিছিল পিছে দিল্লীৰ পৰা আগতে টিকট আনিছিল সুশান্তই এই সিদ্ধান্তবোৰ সমৰ্থন কৰা নাছিল গগৈয়ে কিন্তু কংগ্ৰেছৰ স্বাৰ্থতে তেওঁ মানি লৈছিল সুশান্তৰ প্ৰাৰ্থিত্ব পিছে গৌৰৱে একোৱেই নামানে এতিয়া নিজৰ ইচ্ছাৰে দলৰ বাহিৰৰ নেতাকে টিকট দি দিলে গৌৰৱে নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি Thank you.